প্ৰিয় ছাত্ৰছাত্ৰীসকল এইটো ভিডিওৰ জৰিয়তে আমি অনুহলনি 7.1 দিয়া 3 নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিম। আগৰ ভিডিওত আমি 1 আৰু 2 নম্বৰ প্ৰশ্নৰ এটা সমাধান কৰিছো আৰু দূৰতৰ সূত্ৰ আলোচনা কৰিছো। তোমালোকে যদি চোৱা নাই এই ভিডিওটো চাই লবা, মই আই বাটনত লিংকটো দি দিম। অনুহলনি 7.1 ৰ আটাইবোৰ প্ৰশ্ন আমি দূৰতৰ সূত্ৰ ব্যৱহাৰ কৰি সমাধান কৰিম। তোমালোকে আগৰ ভিডিওটো ভালদৰে চাই লবা, তাতে মই দূৰতৰ সূত্ৰটো ভালদৰে আলোচনা কৰিছো। এতিয়া 3 নম্বৰ প্ৰশ্ন, এই 3 নম্বৰ প্ৰশ্নটো আমি দূৰত্বৰ সূত্ৰ ব্যৱহাৰ কৰি সমাধান কৰিম। 3 নম্বৰ প্ৰশ্নটো দিয়া আছে যে 1,5 2,3 আৰু -2, -11 বিন্দুকেইটা একৰেখীয় হয় নে নিৰ্ণয় কৰা। আমাক এই প্ৰশ্নটোত তিনটা বিন্দু স্থানাংক দিয়া আছে আৰু সুধিছে যে এই তিনিটা বিন্দু একৰেখীয় হয় নে নহয়। এতিয়া এই তিনিটা বিন্দু একৰেখীয় হয় নে নহয় তোমালোকে কেনেকুৱাকে গম পাবা। ধৰি লোৱা এটা তিনিটা বিন্দু, এটো A, এটো বি আর এটো সি, এই তিনটা বিন্দু। তিনটা বিন্দু একরেখীয় মানে এডাল রেখাতে এই তিনটা বিন্দু থাকিব লাগিব, মানে এনেকুৱাকে এডাল রেখাতে যদি এই তিনটা বিন্দু থাকে, এটো সি বিন্দু, এটো বি বিন্দু আর এটো এ বিন্দু, এই তিনটা বিন্দু যেহেতু এডাল রেখাতে আছে, এনেকুৱাকে যদি এডাল ৰেখাতে থাকে তেতিয়া হলে এই তিনটা বিন্দুক একৰেখীয় বুলি কোৱা হয়। এটা তোমালোকে এই তিনটা বিন্দু একৰেখীয় হয় নে নহয় নিৰ্ণয় কেনেকৈ কৰিবা। সো ইয়াতে যদি এ বি দূৰত্ব, আমি যেহেতু দূৰত্বৰ সূত্ৰ জানো, আমি এ বি দূৰত্ব উলিয়াব পাৰিম। যদি এ বি দূৰত্ব 2 একক হয়, ধৰি লোৱা বি সি দূৰত্ব 3 একক। সো এইটো এটা উদাহৰণে লৈছো, যদি এ বি দূৰত্ব 2 একক, বি সি দূৰত্ব 3 একক আৰু আমি এ সি দূৰত্ব যদি উলিয়াইছো, এ সি দূৰত্ব যদি আমি পালো 5 একক। সো এতিয়া এই 2 আৰু 3 যোগ কৰিলে আমি কি পাওঁ? 5। মানে AB দূৰত্ব আৰু BC দূৰত্ব যদি যোগ কৰি আমি AC দূৰত্ব পাওঁ, তেতিয়া হলে আমি কম যে এই তিনিটা বিন্দু একৰেখীয়। তোমালোকে মন কৰিবা, যিকোনো দুটা খণ্ড যদি যোগ কৰি তোমালোকে তৃতীয় খণ্ডটো পোৱা, তেতিয়া হলে আমি কম যে এই তিনিটা বিন্দু একৰেখীয়। আৰু যদি আমি নাপাওঁ, ধৰি লোৱা ইয়াতে AB ৰ মান আমি পাইছো 4 একক আৰু BC ৰ মান পাইছো 8 একক। সো এতিয়া ইয়াৰে যিকোনো দুটা পাৰ্ট যোগ কৰিলে আমি তৃতীয় পাৰ্টটো নাপাওঁ। 5 আৰু 4 যোগ কৰিলে আমি কি পাও? 9। এটোটো 9 নহয়, তাৰমানে যিকোনো দুটা পাৰ্ট যদি আমি যোগ কৰি তৃতীয় পাৰ্টটো নাপাও, তেতিয়া হলে এই তিনিটা বিন্দু একৰেখীয় নহব। এতিয়া আমি প্ৰশ্নটো সমাধান কৰো। ধৰি লও যে বিন্দু কিটা A, B আৰু C। প্ৰথম বিন্দুটোক আমি A বুলি ধৰিম, দ্বিতীয় বিন্দুটোক B আৰু তৃতীয় বিন্দুটোক C। এতিয়া দূৰত্ব সূত্ৰমতে আমি A আৰু B বিন্দু দূৰত্ব উলিয়াম। দূৰত্বৰ সূত্ৰটো আমি আগৰ ভিডিওত আলোচনা কৰিছোৱে। দূৰত্বৰ সূত্ৰটো আছিল যে √ ইয়াতে মই এবাৰ ৰিভাইজ কৰাই দিছো, x2 - x1 হোল স্কয়াৰ প্লাস y2 - y1 হোল স্কয়াৰ। এইটো হল দূৰত্বৰ সূত্ৰ। এই সূত্ৰটো ব্যৱহাৰ কৰি আমি A আৰু B বিন্দু দূৰত্ব উলিয়াম। এইটো x1 y1 আৰু এইটো x2 y2, এইটো একেবাৰে সহজ। প্ৰথমতে x অক্ষৰ স্থানাংক দুটা বিয়োগ কৰিবা, দ্বিতীয়ৰ পৰা প্ৰথমটো বিয়োগ কৰিবা, মানে এইটো 2 - 1 হোল স্কয়াৰ প্লাস আকৌ y এৰ ক্ষেত্ৰতে একে হ'ব 3 - 5 হোল স্কয়াৰ। এতিয়াতে √ 2 - 1 কৰিলে 1 পাওঁ, এইটো 1 স্কয়াৰ প্লাস 3 - 5 কৰিলে আমি পাওঁ -2, এইটো -2 হোল স্কয়াৰ। এতিয়া 1 স্কয়াৰ কৰিলে 1, আকৌ -1 স্কয়াৰ কৰিলে প্লাস 2 স্কয়াৰ কৰিলে 4, 4 প্লাস 1 কৰিলে আমি পাওঁ 5, এইটো হ'ব √5। এই বি দূৰত্ব আমি পালো √5। এতিয়া আমি BC দূৰত্ব উলিয়াম, একে সূত্ৰ ব্যৱহাৰ কৰিম। এইটো বি বিন্দু আৰু এইটো সি বিন্দু, বি আৰু সি বিন্দুৰ মাজৰ দূৰত্ব উলিয়াম। ইয়াতে লিখিম -2 আৰু সূত্ৰত মাইনাস আছে, মাইনাস আকৌ এইটো 2 হোল স্কয়াৰ প্লাস -11 -3 হোল স্কয়াৰ। এতিয়া -2 আৰু -2 কৰিলে আমি পাওঁ -4, আৰু -4 হোল স্কয়াৰ। -11 -3 কৰিলে আমি পাওঁ -14, -14 হোল স্কয়াৰ। -x স্কয়াৰ কৰিলে প্লাস 4 স্কয়াৰ কৰিলে এইটো হয় 16, আকৌ माइनस x স্কয়াৰ কৰিলে প্লাস 14x স্কয়াৰ কৰিলে আমি পাও 96 196 আৰু 16 প্লাস কৰিলে আমি পাও 212 এটা হ'ব √212 ab আৰু bc দূৰত্ব পালো এটা আমি ac দূৰত্ব উলিয়াম ac এটো a বিন্দু আৰু এটো c বিন্দু এটা লিখিম -2 minus our a window x or star and 1 whole square plus -11 -5 -11 -5 whole square -2 -1 coil -3 -3 whole square -11 -5 coil -16 -16 whole square minus of square coil plus 3 square coil 9 ago minus of square coil plus 16 of square coil 256 256 are 9 plus coil ami pao 265 etia so ab aru bc durotto ami jodi jog koru ami ac na pao mane ji kono duta part ami jog koile titiyo part to na pao hei babe abc eta bindu ekrekhiyo no hobo এটাকে আমি লিখিম যেহেতু AB plus BC not equal AC so AB আর BC যদি যোগ কৰো আমি AC না পাও অৰ বা BC আৰ AC যদি যোগ কৰো তেতিয়া আমি AB না পাও BC plus AC not equal AB or আমি যদি AB আৰু AC যোগ কৰো তেতিয়াও BC না পাও AB plus AC not equal BC যেটো যিকোনো দুটা পার্ট আমি যোগ কৰিলে তৃতীয় পাৰ্টটো না পাও এইভাবে আমি কম যে এই তিনিটা বিন্দু একৰেখীয় নহয় এইটোৱে হ'ল উত্তৰ এতিয়া সাইন নাম্বাৰ প্ৰশ্ন 5, -2 6, 4 আৰু 7, -2 বিন্দু গিটা এটা সমদিবাহু ত্ৰিভুজৰ শীৰ্ষবিন্দু হয় না নহয় পৰীক্ষা কৰা আমাক এই প্ৰশ্নটোত এটা ত্ৰিভুজৰ তিনিটা শীৰ্ষবিন্দু দিয়া আছে ধৰি লোৱা এটো a বিন্দু এটো b আৰু এটো c এই তিনিটা এই ত্ৰিভুজ abc ৰ শীৰ্ষবিন্দু এটো a এটো b আৰু এটো c এটো ত্ৰিভুজ abc ৰ a b আৰু c তিনিটা শীৰ্ষবিন্দু এতিয়া আমাক কৈছে যে এই ত্ৰিভুজটো এটা সমদিবাহু ত্ৰিভুজ হয় না নহয় আমাক পৰীক্ষা কৰিব দিছে সমদিবাহু ত্রিভুজ মানে আমি জানো যি কোনো দুটা বাহু সমান আমি যদি এই ত্ৰিভুজটোৰ যি কোনো দুটা বাহু সমান দেখাব পাৰো তেতিয়াহলে আমি ক'ব পাৰিম যে এই ত্ৰিভুজটো এটা সমদিবাহু ত্ৰিভুজ আমি যেহেতু ইয়াৰে দূৰত্বৰ সূত্ৰ জানো আমি এবি দূৰত্ব উলিয়াব পাৰিম দূৰত্বৰ সূত্ৰ ব্যৱহাৰ কৰি আমি এবি দূৰত্ব উলিয়াম আমি বিসি দূৰত্ব উলিয়াব পাৰিম আকৌ আমি AC দূৰত্ব উলিয়াব পাৰিম আমি ইয়াৰে যদি যিকোনো দুটা সমান পাওঁ ধৰি লোৱা AB দূৰত্ব আমি পালো 2 একক BC দূৰত্ব পালো আমি 2 একক আৰু AC দূৰত্ব পালো ধৰি লোৱা 3 একক ইয়াৰে সো AB দূৰত্ব আৰু BC দূৰত্ব সমান ইয়াৰে AB দূৰত্ব এটো 2 একক পাইছো আৰু BC দূৰত্ব আমি 2 একক পাইছো মানে আমি কি দেখিলো ইয়াৰে এটো বাহু আৰু এটো বাহু সমান যদি দুটা বাহু সমান হয় তেতিয়ালে এই ত্রিভুজটি কি হ'ব সমদিবাহু ত্রিভুজ হ'ব আমি প্ৰশ্নত এইখিনিকে কৰিম ধৰি লও যে বিন্দু গিটা a b c প্ৰথম বিন্দুটোক a বুলি ধৰিছো 5, -2 দ্বিতীয় বিন্দুটো b 6, 4 আৰু তৃতীয় বিন্দুটো c 7, -2 এতিয়া দূৰত্বৰ সূত্ৰমতে AB দূৰত্ব উলিয়াও ইয়াতে আমি লিখিম যে এটো x1 y1 এটো x2 y2 x2 - x1 x2 মানে 6 6 - 5 whole square plus 4 minus এটো মাইনাস আছে মাইনাস মাইনাস প্লাস হ'ব 4 plus 2 whole square এতিয়া 6 - কইলে আমি পাও 1 1 অক যদি স্কয়ার কৰো আমি 1 এ পাও আকৌ 4 plus 2 6 6 অক স্কয়ার কইলে আমি পাও 36 36 plus 1 কইলে আমি পাও 37 এটা হল √37 এটি আমি বিসি দূরত্ব লিও এটি হলো 7 - 6 whole square plus -2 - 4 whole square 7 - 6 কইলে আমি পাব 1 1 স্কয়ার কইলে 1 এ হবো -2 - 4 কইলে আমি পাব -6 -6 ক স্কয়ার কইলে -+ আর 6 ক স্কয়ার কইলে 36 আর 1 প্লাস কইলে আমি পাব 37 এটা হল √37 ইয়াতে সো AB দূরত্ব আর BC দূরত্ব আমি সমান পালো মানে আমি দুটা বাহু দূরত্ব সমান পাইছো এইভাবে আমি কও পারিম যে তিনটা বিন্দু সমদ্বিবাহু ত্ৰিভুজৰ শীৰ্ষবিন্দু হয় ইয়াতে তোমালাকে AB আৰু BC যেটো সমান পাবা এইভাবে AC উলিয়াব নালাগে কাৰণ দুটা বাহু আমি সমান পালোহে সমদ্বিবাহু ত্রিভুজ হবলে হলে যিকোনো দুটা বাহু সমান হলে হ'ব ইয়া যেটো দুটা বাহু সমান এইভাবে আমি AC বাহু দূৰত্ব আমি নুলিয়াও যেহেতু AB সমান সমান BC এইভাবে এই শীৰ্ষবিন্দু এটা সমদ্বিবাহু ত্ৰিভুজৰ হ'ব যদি AB আৰু BC সমান নাপালু হয় তেতিয়া হলে আমি AC উলিয়ালে হয় এটোৱে উত্তৰ